আত্মপৰিচয় কবি ৰবীন্দ্ৰ সৰকাৰ। দেশ বুলি ক'বলৈ আজি তাৰ একো নাই, শিপা নোহোৱা গছৰ দৰে ভাঙনৰ মুখত থিয় দি আছে। এই আকাশ, নক্ষত্ৰ, নদী, সাগৰৰ ঢৌ, বুকুত বৈ অনা গঙা চিলনী আৰু তাৰ আৰ্ত চিঞৰ, এই সকলো এদিন তাৰ আপোন আছিল। আজি একো নাই, বতাহত বাস্তুহীনতাৰ দীৰ্ঘশ্বাস, পাজৰ ভঙাৰ শব্দ, হাহাকাৰ। মানটোৱে এদিন তেওঁৰ দেশ হেৰুৱাব লগা হৈছিল। তেওঁ হৈছিলগৈ এখন নোমেন্স লেণ্ডৰ বাসিন্দা। ভিতৰে ভিতৰে টোপাটোপে তেজ সৰিছিল। আমি গম পোৱা নাছিলোঁ তেওঁৰ তেজ আছিল কিমান ৰঙা। দেশপ্ৰেম দাৰ বেছিও পলাব লগা হৈছিল দেশহীনতাৰ যন্ত্ৰণালৈ, ইপ্ৰান্তৰ পৰা সিপ্ৰান্তলৈ। ক্ষত বিক্ষত বুকুত লৈ ভুল ইতিহাস। মানুহ আজি পৰিযায়ী চৰাইৰ দৰে। এই দেশ সেই দেশ অবিশ্ৰান্ত দৌৰি ফুৰিছে। ডেউকাৰ শব্দ আকাশত, ভগনীয়া হোৱাৰ ভয়। ৰোহিংগা নাৰীৰ ভাহি যায় কুমাৰী নদীত। ভুল যুঁজত মানুহে হেৰুৱাই তাৰ আত্মপৰিচয়।